হেল্ল' এভৰিওৱান, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। মইনা জন অসমৰ অন্যতা ভিতৰলৈ আপোনালোক সকলোকে স্বাগত জনাইছোঁ। যাম এতিয়া মানে নাৰায়ণপুৰ লখিমপুৰ, যিহেতু সাহিত্য সভা পতা হৈছে, সাহিত্য সভা চাবলৈ গৈ আছোঁ। লগত যাব বোলে বাইদেউ, হেৰা কেনেকুৱা গৈ আছোঁ আমি দুই লগতে সাহিত্য সভা চাবলৈ। আৰু আপোনালোকক সমগ্ৰ দৃশ্যাংগ দেখুৱাই আছোঁ ভিডিঅ'টো, স্কিপ নকৰাকৈ আপোনালোকে চাই থকা। আছোঁ বৰ্তমান চিভিল চাপৰি ষ্টেচন, চাওক ধুনীয়াকৈ ট্ৰেইনো আহি পালেহি আৰু খুব ধুনীয়াকৈ আমি উঠিবলৈ চেষ্টা কৰিম। চাওক আছোঁ বৰ্তমান চিভিল চাপৰি ষ্টেচন আৰু এইফালে আহি পালেহি ট্ৰেইন, আৰু যিহেতু আজি ট্ৰেইনতে যাত্ৰা কৰিম, যিহেতু দীঘলীয়া যাত্ৰা। আৰু চাওক ধুনীয়াকৈ ট্ৰেইনত উঠিলোঁ, দেখিছে আপোনালোকে। আৰু ভাবিছিলোঁ মানে বাইক লৈ যাম, আগতে বাৰু মই বাইক লৈ গৈছিলোঁ, কিন্তু এবাৰ মানে এই লগত ওলাইছে যে, আৰু এই লগত বুলি মানে অলপ বাইক কষ্ট পাব নহয়, ইমান দূৰ বাইকত যোৱা প্ৰায় 130-150 কিমান হ'ব মানে। আৰু যিটো সাহিত্য সভা চাবলৈ যাম, দুই লগতে ওলাইছোঁ। আৰু আপোনালোকে চাই থাকোঁ সমগ্ৰ দৃশ্য, আপোনালোকে এটা তাকে দেখুৱাই আছোঁ আৰু বলক এতিয়া। ফাইনেলি আমি আহি পালোহি বগী নদী। চাওক এইফালে পুৰা ট্ৰেইন ক্ৰছিং হৈ আছে, আৰু যিহেতু আমি সাহিত্য সভা গৈ আছোঁ, ভাইটি যাব, সাহিত্য সভা যাব। ভাইটি, তোমাৰ ঘৰ ক'ত আছিলে? মোৰ ঘৰ ধেমাজি। এতিয়া সাহিত্য সভা গৈ আছা, ক'ত নামিবাগে? এতিয়া মই চিয়ালি নামি যাম। আমি নামি মানে তাঁতিভা, যিহেতু মানে নাৰায়ণপুৰলৈকে ট্ৰেইন নাযায়, মানে ট্ৰেইন যায় মানে বেলেগ এফালে যায়, কিন্তু নাৰায়ণপুৰলৈকে নাযায়। কিন্তু নাৰায়ণপুৰত আমি তাঁতিভাত আমি নামিগৈ, তাঁতিভাত পৰা আমি গাড়ীত যাম মানে। আৰু গতিকে আপোনালোকে সকলোৱে চাই থাকক, মানে আহিব, যিসকলে আহিব মানে লগ পাম সকলোকে। পুৰা বহি বহি আমনি লাগি গ'ল, সেইদৰে ভাবিলোঁ মানে অকণমান খিৰিকী কাষতে থিয় হৈ যাওঁ নাজানো। মানে ট্ৰেইনত মানে খিৰিকী কাষত যোৱাৰ আমেজটো সুকীয়া, আৰু যিসকল মানে খিৰিকী কাষত মানে ট্ৰেইনত জাৰ্ণি কৰি ভাল পালে এনেকৈ কমেণ্ট কৰিব, নহয় জানো? আৰু বলক এতিয়া একেলগে। আহি আহি পালোহি আমি হাৰমতি ষ্টেচন, মানে ইয়াৰ পাছৰ ষ্টেচন হৈছে তাঁতি পাহাৰ, তাঁতি পাহাৰ বুলি কোৱা হয়। তাঁতি পাহাৰ পৰা মানে যিহেতু আমি নাৰায়ণপুৰ যাম, নাৰায়ণপুৰলৈ ট্ৰেইন নাযায় মানে, আমি নাৰায়ণপুৰলৈ যাম গাড়ীত। আৰু যিসকলে মানে এতিয়া বৰ্তমান হাৰমতিৰ পৰা চাইছে, তেওঁলোকে কমেণ্ট কৰিব আচলতে। আৰু বলক এতিয়া ফাইনেলি আমি আহি আহি পালোহি মানে তাঁতি পাহাৰ ষ্টেচন, মানে ইয়াৰ পৰা মানে নাৰায়ণপুৰলৈ যিহেতু ট্ৰেইন নাযায়, হা তাঁতি পাহাৰৰ পৰা আমি যাব লাগিব ট্ৰেইন, মানে গাড়ীত যাব লাগিব। কেনেকুৱা লাগিছে? ভাগৰ লাগিছেনে? পুৰা ভোক লাগিছে, ৰাতিপুৱা মানে একো ৰখাকৈ আহিলোঁ। এতিয়া মানে নাৰায়ণপুৰলৈ গৈ আছোঁ, পুৰা গাড়ীত যাম আৰু আপোনালোকে চাই থাকোঁ। আকৌ ধুনীয়াকৈ অটোত উঠি দিলোঁ এইফালে ককাইদেউ অটোত, আৰু এতিয়া গৈ আছোঁ আমি নাৰায়ণপুৰ। এতিয়া নাৰায়ণপুৰ চাৰে 5 কিলোমিটাৰ ন, মানে এতিয়া নাৰায়ণপুৰ যিহেতু যাম সাহিত্য সভা চাবৰ কাৰণে, আৰু প্ৰথম যাম মামাৰ ঘৰ, মামাৰ ঘৰৰ পৰা আমি নাৰায়ণপুৰ সাহিত্য সভা দেখলৈ আহি আছোঁ। আৰু গতিকে এতিয়া ধৰক প্ৰথমে নাৰায়ণপুৰলৈ বাও দিশে যি দৃশ্যাংশ আপোনালোকে দেখিছে, এয়া হৈছে নাৰায়ণপুৰ সাহিত্য সভাৰ এখন দ্বিতীয়খন গেট, আৰু প্ৰথমখন গেট আমি আগত দেখিবলৈ পাম। গতিকে আপোনাক শেষলৈকে চাই থাকক, আৰু এয়া হৈছে অসম সাহিত্য সভা নাৰায়ণপুৰ। তাৰ পৰা আহিলোঁ অটোত, মানে এতিয়া আহি পালোঁ নাৰায়ণপুৰ টাউন, মানে চাওক এইখন আছে নাৰায়ণপুৰ টাউন, আৰু এইফালে আছে মেইন চেণ্টাৰটো ইয়াতে। আৰু আৰু এতিয়া যাব লাগিব মানে টমটমত, মানে টমটমখন বিচাৰি আহি আছোঁ খোজকাঢ়ি খোজকাঢ়ি। আৰু টমটমত যাম মানে মামাহঁতৰ ঘৰলৈ, মামাহঁতৰ ঘৰৰ পৰা এনেকৈ ৰেষ্ট ল'ম আৰু চাই থাকিম। আৰু এনেকৈ আহি আহি পালোহি আমি অসম সাহিত্য সভা নাৰায়ণপুৰৰ যি মেইন গেটখন, চাওক এইখন হৈছে মেইন গেট। আৰু ওচৰলৈ যাম কিন্তু এতিয়া নহয়, নেক্সট ভিডিঅ'ত আহি আছে স্পেচিয়েলকৈ। আৰু এইখন হৈছে অসম সাহিত্য সভা নাৰায়ণপুৰৰ কিছু দৃশ্যাংশ ৰাস্তাৰ পৰা। আৰু এতিয়া বলক নাৰায়ণপুৰ ৰাইডিং, এইফালে মামীয়ে পুৰা ভাত দিছে, ভাত দিছে পুৰা স্পেচিয়েলকৈ ভাত দিছে, মানে আলহী যে দূৰৰ পৰা আহিছোঁ। অঁ লাগিব লাগিব, পুৰা নিমখ খাইছে, দেখিছে মানে যাব নিদিয়ে, মানে নিমখ খাই ৰাখিব আৰু। আৰু এইটো আছিলে আজি স্পেচিয়েল ভিডিঅ', আৰু থেংক ইউ সেইসকলকে চোৱাৰ কাৰণে। আৰু নেক্সট ভিডিঅ' আহিছে অসম সাহিত্য সভা নাৰায়ণপুৰ, এটা ধুনীয়া ভিডিঅ' আহিব। আৰু যিসকলে আমাৰ চেনেললৈ প্ৰথমৰ কাৰণে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব, নহয় জানো? আৰু আজি মানে সামৰিছোঁ, ধন্যবাদ, জয় অসম।